চিধা কথাত মই দীঘজ্যোতি লগৰে স্বাগতম জনাইছোঁ প্ৰথম খবৰৰ চিধা কথাত আৰু আমি আছোঁ বৰ্তমান ধুবুৰী লোকসভা সমষ্টিৰ নাইৰ আলগাৰ হাজিপাৰাত আৰু আমাৰ লগত আছে অসমৰ অগপ দলৰ কাৰ্যকৰী সভাপতি আৰু স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া আপুনি ইয়াত কৃষিভিত্তিক ঠাইত কি ধৰণে আপোনালোকে প্ৰচাৰ অভিযান চলাইছে ধুবুৰী সমষ্টিৰ আৰু লগতে বৰপেটা লোকসভা সমষ্টি এইটো আপোনালোকে আহিয়ে চাগে দেখিছে যে এইটো এটা কৃষি প্ৰধান অঞ্চল আৰু কৃষি প্ৰধান অঞ্চলৰ কাৰণে আমাৰ বিশেষকৈ প্ৰধানমন্ত্ৰীয়ে যিকেইটা আঁচনি লৈছে আমাৰ অসম ৰাজ্যখনত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আমাৰ কৃষিমন্ত্ৰী অতুল মৰাই ডাঙৰীয়াই তাক যিখিনি কাৰ্যকৰীকৰণ কৰিছে তাৰ দ্বাৰা কৃষকসকল উপকৃত হৈছে আৰু অধিক মনোনিৱেশ কৰিবলৈ কৃষিমন্ত্ৰীগৰাকীয়ে আজি ইয়াত দায়িত্ব লৈছে ইয়াৰ উপৰিও ইয়াত শিক্ষা আৰু স্বাস্থ্য ইয়াত মডেল কলেজ হৈ আছে ইয়াত গুটিবাৰীত হস্পিটেল হৈ আছে ৰাইজে দাবী কৰিছে অতি সোনকালে সেই হস্পিটেল আমি মুকলি কৰিম মুকলি কৰি তাক ডাক্তৰ নাৰ্ছ যিখিনি লাগে সকলোখিনি আমি দিম ৰাইজৰ যিখিনি অভাৱ অভিযোগ আছে এই অভাৱ অভিযোগ আচলতে সমাধান নোহোৱাৰ এটা ডাঙৰ কাৰণ হৈছে ইয়াত যিকেইজন ৰাইজৰ প্ৰতিনিধি থাকে সেই ৰাইজৰ প্ৰতিনিধিকেইজন চৰকাৰৰ ওচৰত নিশ্চয় এই বিষয়বিলাক দাঙি ধৰা নাই আৰু নধৰাৰ কাৰণে এই কথাবিলাক ৰৈ গৈছে এতিয়া আমি সেইকাৰণে তেওঁলোকক অনুৰোধ জনাইছোঁ যাব জাভেদ ইছলাম ডাঙৰীয়াক তেখেতসকলে এইবাৰ এম পি হিচাপে নিৰ্বাচিত কৰক যিকোনো সমস্যা আমি চৰকাৰখনে অতি পোনপটীয়াভাৱে তেখে ৰাইজক পাবলৈ এটা মাধ্যম আমাৰ কাৰণে সুবিধা হ'ব আৰু ৰাইজৰ এই ক্ষেত্ৰত উপকৃত হ'ল প্ৰথম অৱস্থাত সকলোৱে কৈছিল যে ধুবুৰী লোকসভা সমষ্টিত ৰকিবুল হুছেইন কংগ্ৰেছৰ আৰু তিনিবাৰকৈ সাংসদ হোৱা বদৰুদ্দিন আজমল এ আই ডি এফৰ মাজত হ'ব যুঁজখন কিন্তু আমি দেখিছোঁ গ্ৰাউণ্ড ৰিয়েলিটিত আমি দেখিছোঁ যে জাভেদ ইছলাম ডাঙৰীয়াই দুইটা দুই ম'হৰ যুঁজত যেন তেওঁহে আগবাঢ়ি গৈ আছে এনেকুৱা এটা দৃশ্যপথ এইবাৰ ধুবুৰী লোকসভা সমষ্টিত কেইবাটাও বিধানসভা সমষ্টি আছে য'ত ইয়াত আমাৰ মিত্ৰজোঁটে নেতৃ মানে লীড কৰিব মিত্ৰজোঁটে ইয়াত অধিক ভোট পাব কোনকেইটা সমষ্টিত এইকেইটা আপোনালোকে যেনেকৈ দেখি আছে আমাৰ বিলাচী গোলকগঞ্জ বিলাচীপাৰা গৌৰীপুৰকে ধৰি ধুবুৰী তাৰপিছত মানকাচাৰ এইবিলাক সমষ্টিতটো আমি বহুত ভোট পাম আৰু বাকী সমষ্টিবিলাকত যিধৰণে আগবাঢ়ি গৈছোঁ দিনে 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 আগবাঢ়ি গৈছোঁ আমি ইয়াত প্ৰায় সমকক্ষ পাইছোঁ এতিয়া আমি সেইকাৰণে ভাবিছোঁ যে ধুবুৰী এইবাৰ আমাৰ অসম গণ পৰিষদ দল তথা মিত্ৰজোঁটৰ প্ৰাৰ্থী নিৰ্বাচিত হোৱাটো নিশ্চিত হৈছে এইটো অগপৰ প্ৰতীক অগপৰ দলৰ প্ৰতীক হয় হাতী কিন্তু হাতীক লৈ ইয়াত একাংশ বিশেষকৈ কংগ্ৰেছ আৰু এ আই ডি এফৰ ফালৰ পৰা এক কিছুমান মুখ ৰচক কিছুমান উজ গুজব উজৱ বাতৰি উলিয়াই দিছে এতিয়া আজিকালিৰ মানুহে প্ৰতীকটোৰ বিষয়ে নুবুজিবলৈ বাকী নাই কাৰণ অসম গণ পৰিষদৰ এই হাতীৰ প্ৰতীকৰে সংখ্যালঘু অঞ্চলত বহু বিধায়ক ইয়াৰ আগতে নিৰ্বাচিত হৈছে বহুজন বিধায়ক অসম মন্ত্ৰীসভাত এ জি পি চৰকাৰৰ দিনত মন্ত্ৰী হৈছে মান কাছাৰ সমষ্টিৰ পৰা হাতীৰ ছবিত নিৰ্বাচিত হৈ মন্ত্ৰী হৈছে গতিকে এই কথাখিনি আজিৰ দিনটোত নুবুজা কথা নহয় নতুন প্ৰতীক হিচাপে ইয়ালৈ হাতী অহা নাই হাতীত ইয়াত বহুলোকে ভোট দিছে এম এল এ বনাইছে মন্ত্ৰী বনাইছে গতিকে মই ভাবোঁ যে এইবিলাক কথাৰ কোনো ক্ৰিয়া প্ৰতিক্ৰিয়া একো নাই হয় শেষ প্ৰশ্ন আপোনাৰ দুইটা সমষ্টি বৰপেটা আৰু ধুবুৰী বিজয়ৰ সম্ভাৱনা বৰপেটাত বিজয় এশ শতাংশ বুলি হ'লেও ভুল নহ'ব আৰু কিমানমান কিমান কিমান ডিফাৰেঞ্চত আপোনালোকে বিজয় সাব্যস্ত কৰিম নাই আমি বৰপেটা সমষ্টিতটো তিনি লাখৰ ওপৰ ভোটত আমি ব্যৱধানত আমি নিৰ্বাচিত হ'ম নিশ্চিত তাত খালি পাকা পেতবাৰীত অকণমান আমাৰ সংখ্যালঘু ভোটৰ মাজত বহুখিনি আগবাঢ়িছোঁ বাকীটো কোনো এটা সমষ্টিত আমি পিছ নপৰ প্ৰত্যেকটোতে নটা সমষ্টিতে আমি লিট ল'ম এইটো খাটাং এটা সমষ্টিত আমাৰ অকণমান আছে গতিকে তো সৰ্বমুঠ ভোটত আমি তিনি লাখ ভোটৰ অধিক ভোটত আমি তাৰ ব্যৱধানত আমাৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী নিৰ্বাচিত হ'ব আৰু ইয়াত হয়তো মই ধুবুৰীত নকওঁ ব্যৱধান কমিব কিন্তু ধুবুৰী চিটত আমি জাভেদ ইছলামক আমি এইবাৰ নিৰ্বাচিত কৰিব পাৰি আমি ক'ব পাৰোঁ বহু বিৰতিৰ পিছত অসম গণ পৰিষদৰ সাংসদ মানে লোকসভাত মানে দেখা পাম দুহেজাৰ ন চনৰ পিছত ন নহয় দুহেজাৰ চৈধ্য চনৰ পিছত চৈধ্যলৈকে আমাৰ বিধায়ক এম পি আছিলে চৈধ্যৰ পিছত আমাৰ লোকসভা এম পি নাছিল এইবাৰ আমি আকৌ লোকসভা এম পি আমাৰ থাকিলোঁ এয়া আছিল কেশৱ মহন্ত ডাঙৰীয়া আৰু চিধাঘাটত তেওঁ কেতবোৰ কথা স্পষ্টভাৱে জনালে আৰু জনালে যে ধুবুৰীত তেওঁলোকৰ প্ৰাৰ্থী যাবে যথেষ্ট আগবাঢ়ি আছে